নমস্কার, আজি 7 অক্টোবর অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়া কেইবাটাও খবৰ একেলগে যুগুতোৱা হৈছে। এই মুহূৰ্তত জনাই জোৰা গুৰুত্বপূৰ্ণ খবৰ। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাজ্যত 2025 চনৰ মে মাহতেই পুনৰ হ'ব নিযুক্তি প্ৰক্ৰিয়া। ৰাজ্যত 2025 চনৰ মে মাহতে পুনৰ হ'ব নিযুক্তি প্ৰক্ৰিয়া। মে মাহৰ ভিতৰতে 1,25,000ৰ পৰা 1,40,000লৈ নিযুক্তি দিয়াৰ কথা ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, আমাৰ আদিবাসীসকলৰ লগত বিশ্বাসঘাতকতা কৰিলে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। আমাক 2,000 টকা 5,000 টকা নালাগে, আমাক আমাৰ অধিকাৰ লাগে। এই মন্তব্য কোনে কৰিছে মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। আমাৰ আদিবাসীসকলৰ লগত বিশ্বাসঘাতকতা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আদিবাসীসকলক প্ৰতাৰণা কৰি ভোট বেংক হিচাপে ব্যৱহাৰ কৰি আহিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আদিবাসীসকলক প্ৰতাৰণা কৰি ভোট বেংক হিচাপে ব্যৱহাৰ কৰি আহিছে। সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা সকলোকে আমি ভোট দিছোঁ, আমি গাদ্দাৰি কৰা নাই, কিন্তু ভোট দিয়াৰ পাছতো আমি আমাৰ অধিকাৰৰ পৰা বঞ্চিত হৈ থাকিলোঁ। কিন্তু ভোট দিয়াৰ পাছতো আমাৰ অধিকাৰৰ পৰা আমি বঞ্চিত। আমাক 2,000 টকা নালাগে, আমাক 5,000 টকা নালাগে, আমাক আমাৰ অধিকাৰ লাগে। আমাক মাটিৰ প্ৰথা, জনজাতিকৰণৰ মৰ্যাদা প্ৰদান, ছেটেলাইটছ, অটোনমাছ কাউন্সিল প্ৰদান, উপজাতিৰ প্ৰমাণ পত্ৰ দিব লাগিবই। আমাক একোৱে নিদিলে আজিলৈকে এইখন চৰকাৰে। ফ্ৰী চাকৰি আমি পোৱা নাই, চাকৰিৰ বাবেই আমি পইচা দিব লাগে। আমাক যদি হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ইমানেই ভাল পায়, তেন্তে আজিও আদিবাসী কিয় দুখীয়া হৈ আছে? আমাৰ দাবী মানি পূৰণ নকৰিলে আন্দোলনৰ সন্মুখীন হ'বলৈ সাজু থাকক হিমন্ত বিশ্ব শৰ্মা চৰকাৰ। আমাৰ দাবী পূৰণ কৰিব লাগিব আগন্তুক নিৰ্বাচনত। আমি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰত্যুত্তৰ দিবলৈ সাজু আছোঁ। কোকৰাঝাৰৰ আদিবাসী বচাও সংগ্ৰামৰ পৰা এই হুংকাৰ আশাৰ সভাপতি প্ৰদীপ নাগৰ। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰ, অসম চৰকাৰ আৰ্থিক অৱস্থা জুৰুলা নহয়। অসম চৰকাৰৰ আৰ্থিক অৱস্থা জুৰুলা নহয়। চকু চৰহা কংগ্ৰেছে দল আৰু চকু চৰহা হৈছে কংগ্ৰেছ দল। এই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। এটা গুৰুত্বপূৰ্ণ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ। অসম চৰকাৰৰ আৰ্থিক অৱস্থা জুৰুলা বুলি অপপ্ৰচাৰ চলোৱা হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দূৰদৰ্শী নেতৃত্বত অসমৰ আৰ্থসামাজিক অৱস্থা বৰ্তমান বহু উন্নত। কংগ্ৰেছৰ দিনত বিধ্বস্ত অসমৰ অৰ্থনৈতিক, উদ্যোগিক, সামাজিক ভেটি বিজেপি চৰকাৰে বহু কষ্টৰে পুনৰ গঢ়ি তুলিছে। কংগ্ৰেছৰ দিনত বিধ্বস্ত অসমৰ অৰ্থনৈতিক, উদ্যোগিক, সামাজিক ভেটি বিজেপি চৰকাৰখনে একমাত্ৰ বহু কষ্টৰে গঢ়ি তুলিছে পুনৰ। অসমত এক ঔদ্যোগিক বিপ্লৱ আৰম্ভ হৈছে। চকু চৰহা কংগ্ৰেছ দল আৰু এছাম অসম বিৰোধী লোকে অপপ্ৰচাৰত লিপ্ত হৈছে। অসমৰ শান্তি বিঘ্নিত কৰিবলৈ উঠি পৰি লাগিছে। ৰিজাৰ্ভ বেংকৰ নীতি অনুসৰি অসমৰ বহু পৰিমাণৰ ধাৰ ল'ব পৰা ক্ষমতা আছে। ৰিজাৰ্ভ বেংকৰ নীতি অনুসৰি অসমৰ বহু পৰিমাণৰ ধাৰ ল'ব পৰা ক্ষমতা আছে, কিন্তু সিমান পৰিমাণলৈ ধাৰ লোৱা নাই, ল'বলগীয়া পৰিস্থিতি হোৱা নাই আৰু ভৱিষ্যতেও নহয়। এখন ৰাজ্যই ধাৰ লাভ কৰা মানেই জানিব যে এইখন ৰাজ্যৰ আৰ্থিক অৱস্থা উন্নত। আৰ্থিক অৱস্থা উন্নত নহ'লে কোনো এজেঞ্চিয়ে ৰাজ্য এখনক ঋণ প্ৰদান নকৰে। কংগ্ৰেছ শাসিত তথা অন্য বিৰোধী দলে শাসন কৰা ৰাজ্যৰ ধনৰ পৰিমাণৰ অসমতকৈ বহু বেছি। কেৰালাৰ আছে প্ৰায় 4.29 লাখ কোটি টকাৰ ঋণ। সমান্তৰালভাৱে তেলেংগানাৰ আছে প্ৰায় 4.5 লাখ কোটি টকাৰ ঋণ। পশ্চিমবংগত আছে প্ৰায় 6.93 লাখ কোটি টকাৰ ঋণ। পঞ্জাৱত আছে প্ৰায় 3.74 লাখ কোটি টকাৰ ঋণ। তামিলনাডুত আছে প্ৰায় 8.33 লাখ কোটি টকাৰ ঋণ। এই গোটেইকেইখন ৰাজ্য হৈছে কংগ্ৰেছ দল অথবা কংগ্ৰেছৰ মিত্ৰ দলৰ শাসিত ৰাজ্য। ইয়াৰ বিপৰীতে অসমৰ ঋণৰ পৰিমাণ হৈছে প্ৰায় 1.5 লাখ কোটি টকা। ইয়াৰে 41,964 কোটি টকাৰ ঋণ 2016 চনত শাসনৰ পৰা যাবৰ সময়ত কংগ্ৰেছ চৰকাৰে থৈ গৈছিল। সামাজিক মাধ্যমৰ জৰিয়তে ৰাজ্য চৰকাৰে ঋণ লোৱা প্ৰসংগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই।
রাজ্যখনের বাবে সন্ধিয়ার আন একটা ব্রেকিং নিউজ, দেশত বিজেপির পতন হওয়াটো নিশ্চিত। দেশত বিজেপির পতন হওয়াটো নিশ্চিত। নির্বাচনের পিছরপরা এক প্রকার দর্পশূন্য হয়েছে বিজেপির। বিজেপি ডাবল ইঞ্জিনের সরকার এতিয়া হারিয়ানা আর জম্মু কাশ্মীরেরপরা পতন হব। বিজেপি ডাবল ইঞ্জিনের সরকার এতিয়া হারিয়ানারপরা বিদায়, জম্মু কাশ্মীরেরপরা বিদায় লব। দুইখন রাজ্যত এতিয়া ডাবল ইঞ্জিন সরকার ফেইল হয়েছে। এটা ইঞ্জিন জুন মাহতেই বেয়া হয়ে গেছে। বিজেপির তেতিয়া 240 আসন পাইছিল, এতিয়া দ্বিতীয়টো ইঞ্জিন এফালেরপরা বেয়া হব ধরেছে। হারিয়ানা, জম্মু কাশ্মীর, মহারাষ্ট্র, ঝাড়খণ্ড সকলেরপরা এতিয়া বিজেপির ইঞ্জিন বিকল হয়ে আহিছে। জনতা এতিয়া বুঝি পাইছে ডাবল ইঞ্জিন সরকার মানে ভ্রষ্টাচারের সরকার, যার বাবেই গোটেই দেশেরপরাই যাব এই সরকারখন। হারিয়ানাত এতিয়া কোনো এখন গাঁৱত বিজেপি ঘুমাবলৈ নিদিয়ে, ধাক্কা মারি গাঁৱৰপৰা উলিয়াই দিয়ে বিজেপির হারিয়ানাত। মণিপুরত ডাবল ইঞ্জিন সরকার আছিল, কিন্তু এতিয়া জ্বলি আছে মণিপুর। দেশত বিজেপি পতন হওয়াটো এক প্রকার নিশ্চিত হয়ে পড়েছে। হারিয়ানাত বিজেপি নিষিদ্ধ করা হয়েছে। বিজেপি হারিয়ানার প্রতিখন গাঁৱত বিজেপির প্রবেশ নিষিদ্ধ করেছে রাইজে। এটা অত্যন্ত ডাঙর খবর, পলিটিক্যাল ব্রেকিং নিউজ। হারিয়ানার প্রতিখন গাঁৱত বিজেপির প্রবেশ নিষিদ্ধ করেছে রাইজে। 10 বছর সরকার থাকার পাছত এতিয়া বিদায় দিছে জনতাই। কোনো এখন গাঁৱতেই ঘুমাবলৈ অনুমতি নিদিয়ে রাইজে। জনসাধারণে এতিয়া বুঝি পাইছে সকলো কি এনেকুয়া কামৰ বাবে হারিয়ানার পৰা বিজেপিক রাইজে খেদিছে বুলি প্রশ্ন উত্থাপন করেছে অরবিন্দ কেজরিওয়ালে। আন এটা গুরুত্বপূর্ণ খবর, নীতিশ কুমারক দিব লাগে ভারত রত্ন। নীতিশ কুমারলৈ ভারত রত্ন দিয়ার দাবি জনোৱা হৈছে বিহারের মুখ্যমন্ত্রী। ভারত রত্ন দাবি কৰিছে জেডিইউয়ে। পাটনাত ভারত রত্নর দাবিরে লগাইছে পোস্টার। বিহারের জেডিইউর সাধারণ সম্পাদক সটু সিংয়ে লগাইছে পোস্টার। কেবা স্থানত ভারত রত্নর দাবিরে লগোৱা হৈছে পোস্টার। নীতিশ কুমারলৈ ভারত রত্ন দিয়ার দাবি উত্থাপন করা হৈছে। পরবর্তী খবর, মুসলমান সকল কংগ্রেসের ভোট ব্যাংক হয়ে না যাব, মন্তব্য কিরেণ রিজিজুয়ে। এটা ব্রেকিং নিউজ। কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজুয়ে মুসলমান সকলের প্রসঙ্গত ডর মন্তব্য করেছে, মুসলমান সকলক কংগ্রেসের ভোট ব্যাংক হয়ে না যাব। কংগ্রেসের রাজনীতিরপরা মুসলমান সকলক সতর্ক করেছে কিরেণ রিজিজুয়ে। কংগ্রেসের রাজনৈতিক ডিভাইড এন্ড রুল আখ্যা দিছে কেন্দ্রীয় মন্ত্রীগিয়ে। হিন্দু সকলকো কংগ্রেসেরপরা সতর্ক থাকিবলৈ কৈছে কিরেণ রিজিজুয়ে। কংগ্রেসের ডিভাইড এন্ড রুলের ভুক্তভোগী হিন্দু সকলক নহবলৈকে কলে কেন্দ্রীয় মন্ত্রীগিয়ে। কেন্দ্রীয় মন্ত্রী কিরেণ রিজিজুয়ে মুসলমান সকলের প্রসঙ্গত কৈছে ডর মন্তব্য। পরবর্তী খবর, সরল লোকক ভূমি পট্টা নিদিলে কংগ্রেস সরকারে। কংগ্রেসে সরল লোকক ভূমি পট্টা দিলে দিলে বিজেপিয়ে উচ্ছে চলাব নিলেহেন। মিয়া মানুহে আর ভোট নিদিয়ে কংগ্রেসক। পঞ্চায়েত নির্বাচনত কংগ্রেসক প্রত্যাখ্যান করব সংখ্যালঘুয়ে। ডি বুটার ডিটেনশন ক্যাম্প কংগ্রেসের সৃষ্টি। উচ্ছেদ, ডি বুটার ডিটেনশন ক্যাম্পর জড়িয়ে কংগ্রেসে মুসলমানক অত্যাচার করেছে। সংখ্যালঘু উদ্যোষিত এলাকাত একক সংখ্যাগরিষ্ঠতা লাভ করব AIUDF-এ। সমাগত পঞ্চায়েত নির্বাচনক লৈ দলগাঁওয়ের বিধায়ক মজিবুর রহমানে ডাঙর মন্তব্য করেছে।